শিল্পী দিবস রাজ্যের প্রান্তে প্রান্তে মুখরিত হল রূপপুরের সৃষ্টি আয়োজন বর্ণাঢ্য কার্যসূচী রাইজর দল আর অজাপর মিত্রতা 2021 কারাগারের নির্বাচনী যুজত নামিব অখিল গগৈ ঘোষণা রাইজর দলের দেশত আরম্ভ করোনা ভ্যাকসিন ভ্যাকসিন লৈ দিল্লীত অসুস্থ 51 গৰাকী লোক 28 জানুয়ারীত পথরঘাটত কেন্দ্রীয় কৃষক শহীদ দিবস উপস্থিত থাকিব মুখ্যমন্ত্রী সর্বানন্দ সোনোয়াল প্রস্তুতি তুঙ্গত নমস্কার প্রাইম টাইমলে সকলকে স্বাগতম জানাই স্টুডিওত মই মুন্মি এতিয়া আহিছো বিতং বাতৰিলৈ আজি শিল্পী দিবস উপলক্ষে রাজ্যের বিভিন্ন প্রান্তত সশ্রদ্ধ স্মরণ করেছে রূপকর জ্যোতিপ্রসাদ আগরলাপ আজি দীঘলী পুখুরী পারতো অনুষ্ঠিত করা হয় শিল্পী দিবসর এই অনুষ্ঠানত উপস্থিত থাকে সুদক্ষিণা শর্মার লগতে বিভিন্ন গণ্যমান্য ব্যক্তিসকল আজি রূপগড় জ্যোতিপ্রসাদ আগরওয়ালের 70 সংখ্যক শিল্পী দিবস রাজ্যের বিভিন্ন প্রান্তত মুখরিত হয়েছে জ্যোতিপ্রসাদের সৃষ্টি এই উপলক্ষে রাজ্যের বিভিন্ন প্রান্তর মহানগরীর দীঘলী পুখুরী পারতো আয়োজন করা হয় শিল্পী দিবসর গণনাট্য সংঘয় আয়োজন করা এই অনুষ্ঠানত কবিতা গীত ঢোল বাদনকে ধরে বিভিন্ন অনুষ্ঠান অনুষ্ঠিত করা হয় তদুপরি বিহালি কুকুরাঝর নারায়ণপুর কলগাছিয়াত অনুষ্ঠিত করা হয় শিল্পী দিবস লগতে শিল্পী দিবসর লগত সঙ্গতি রাখি বিভিন্ন অনুষ্ঠানের আয়োজন করা হয় আজি শিল্পী দিবস মহান শিল্পী জ্যোতিপ্রসাদ আগরওয়ালা দেবর মৃত্যু দিবস এই দিবসত গণনাট্য সংঘই মিলিত শক্তিরে আমাক যিধরণে আগুয়াই লৈ গেছে তারপরে একটুকে বুঝব লাগিব যে আমি সেই সংগ্রামী শিল্পীজনক কুঁৱৰী আমার সংস্কৃতিক বহু দূরলৈ আগুয়াই লৈ যাব লাগিব কারাগারের প্রায় 2021 নির্বাচনত অবতীর্ণ হব কৃষক নেতা অখিল গগৈ আজি এক সংবাদমেল যোগে এই কথা স্পষ্ট করিলে রাইজর দলের নেতৃবর্গই জেলের প্রায় 2021 নির্বাচনত অবতীর্ণ হব কৃষক নেতা অখিল গগৈ দেওবারের সংবাদমেলত এই কথা স্পষ্ট করিলে রাইজর দলের নেতৃবর্গই শিবসাগর আর টিয়ক দুইটা সমষ্টিতে প্রতিদ্বন্দ্বিতা করিব অখিল গগৈ উল্লেখ্য যে কৃষক নেতাগৰাকী বিগত প্রায় 402 দিন ধরে বন্দী হয়ে আছে কারাগারত আনহাতে রাইজর দলে এজেপিৰ লগত মিত্রতা সন্দৰ্ভত ৰাইজৰ দলৰ কাৰ্যকৰী সভাপতি ভাস্কৰ শইকীয়াই এজেপিৰ সভাপতি লুৰিণ জ্যোতি গগৈলৈ এখন পত্ৰ প্ৰেৰণ কৰিছে ঐতিহাসিক পথৰঘাটত কৰা হৈছে কেন্দ্ৰীয় কৃষক শহীদ দিবসৰ ব্যাপক প্ৰস্তুতি 28 জানুৱাৰীত হবলগা এই অনুষ্ঠানত উপস্থিত থাকিব মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল 1894 চনৰ 28 জানুৱাৰীত ঐতিহাসিক পথৰঘাটত ব্ৰিটিছৰ বৰ্ধিত খাজানা বৃদ্ধিৰ প্ৰতিবাদ জনাবলৈ গৈ শ্বহীদ হৈছিল সাতকুৰীৰ নিৰীহ হিন্দু মুছলিম কৃষক সাতকুৰীৰ শ্বহীদ কৃষকক পথৰঘাটত একেলগে কবৰ দিয়া হৈছিল পৰৱৰ্তী সময়ত শ্বহীদৰ স্মৃতিত নিৰ্মাণ কৰা হৈছিল শ্বহীদ সৌধ অসম চৰকাৰে প্ৰতি বছৰে 28 জানুৱাৰীত সাতকুৰীৰ শ্বহীদৰ সোঁৱৰণত উদযাপন কৰি আহিছে কেন্দ্ৰীয় কৃষক শ্বহীদ দিৱস এইবাৰ কেন্দ্ৰীয় কৃষক শহীদ দিৱসত উপস্থিত থাকিব মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল আনহাতে 28 জানুৱাৰীত কেন্দ্ৰীয় কৃষক শহীদ দিৱসৰ কেন্দ্ৰীয় কাৰ্যসূচীতে মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে প্ৰায় 10 কোটি টকাৰ ব্যয়েৰে নিৰ্মাণ হৈ থকা এটা প্ৰকল্পৰ অন্তৰ্গত কৃষি প্ৰশিক্ষণ কেন্দ্ৰ আৰু দক্ষতা বিকাশ কেন্দ্ৰৰ শুভ উদ্বোধন কৰিব ঐতিহাসিক পথৰুঘাটৰ যি শহীদ দিৱস আজি বহু বছৰ ধৰি পালন কৰি অহা হৈছে আৰু তাৰ কাৰণে মাননীয় মুখ্যমন্ত্ৰী মহোদয়েও আমাক এটা তেখেত উপস্থিত থাকিম বুলি এটা আমাক বাৰ্তা দিছে গতিকে আমি উৎসাহিত হৈছোঁ আৰু পথৰুঘাটক কেন্দ্ৰ কৰি গোটেই অঞ্চলৰ ৰাইজে এই দিৱসটোৰ লগত যিটো 28 জানুৱাৰী কৃষক শ্বহীদ দিৱস এইটোৰ লগত দীৰ্ঘদিন জড়িত হৈ আহিছে পথৰুঘাটৰ ৰাইজৰ এইটো বছৰেকীয়া এটা তেওঁলোকে উৎসৱ হিচাপে পালন কৰে বা শ্বহীদৰ প্ৰতি শ্ৰদ্ধা জ্ঞাপন কৰাৰ তাৰিখটো তেওঁলোকে সদায় মনত ৰাখি থাকে গতিকে এনেকুৱা পৰিপ্ৰেক্ষিতত এইবাৰ যিহেতু মুখ্যমন্ত্ৰী মহোদয় আকৌ আহিব তেখেত 2017 চনত আহিছিলে সকলো উৎসাহিত হৈছে বিশ্বনাথত বনৰীয়া মহৰ আক্ৰমণত 2 জন লোকৰ মৃত্যু হোৱাৰ পিছতে তীব্ৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি কৰিছে কংগ্ৰেছে আজি এই সন্দৰ্ভত এখন সংবাদমেল আয়োজন কৰে বিশ্বনাথ জিলা কংগ্ৰেছ কমিটিৰ মুখপাত্ৰ তুষাৰ বৰাই আজি বিশ্বনাথ জিলা কংগ্ৰেছ কমিটিৰ মুখপাত্ৰ তুষাৰ বৰাই সংবাদমেল অনুষ্ঠিত কৰি 14 আৰু 15 জানুৱাৰীত 24 ঘণ্টাৰ ভিতৰত 2 জনকৈ লোকৰ মৃত্যু আৰু কেইবাজনো আহত হোৱা ঘটনাত তীব্ৰ প্ৰতিক্ৰিয়া ব্যক্ত কৰে লগতে এয়া বন বিভাগৰ চৰম ব্যৰ্থতা বুলি অভিহিত কৰে আনহাতে মৃত ব্যক্তি দুজনৰ পৰিয়ালক 10 লাখকৈ ক্ষতিপূৰণ কৰাৰ লগতে আহত পৰিয়ালক 2 লাখকৈ গুৰুতৰভাৱে আহত মহিলাক 5 লাখ টকাৰ ক্ষতিপূৰণ দিবলৈ দাবী কৰে কংগ্ৰেছে ইফালে
কাজিৰঙা ষষ্ঠ সংযোজনৰ সীমা নিৰ্ধাৰণ কৰি সৌৰচালিত বিদ্যুৎ তাঁৰৰ ব্যৱস্থা কৰাৰ বাবেও দাবী কৰে। নিচামুক্ত অসম গঢ়াৰ লক্ষ্যৰে আজি ৰহাৰ ৰাজপথ কপালে কেইবা সহস্ৰাধিক মহিলাসকলে। মাদক দ্ৰব্য বন্ধ কৰাৰ দাবীৰে এই ৰেলী বাহিৰ কৰে আত্মসহায়ক গোটৰ মহিলাই। মদপান কৰি অত্যাচাৰ বন্ধ কৰক, মাদক দ্ৰব্য বন্ধ কৰক, গুটখা বন্ধ কৰক, মাদক দ্ৰব্য সেৱন কৰি গাড়ী চলোৱা বন্ধ কৰক আদি শ্লোগানেৰে ৰহাৰ আকাশ বতাহ কঁপাই তোলে মহিলাসকলে। শেহতীয়াকৈ মদ গুটখা আৰু ড্ৰাগছ সেৱন কৰি নৱপ্ৰজন্মৰ বহু যুৱক ধ্বংস হোৱাৰ লগতে দুৰ্ঘটনাত মৃত্যু হৈ বহু মাতৃৰ বুকু উদং হৈ পৰিছে, যাৰ বাবে মাদক দ্ৰব্য বন্ধ কৰিবলৈ চৰকাৰক দাবী জনাইছে এই প্ৰতিবাদী মহিলাসকলে। ল'ৰা ছোৱালী ধ্বংসৰ পথাৰে গৈছে আৰু আপোনাৰ গুটখা যিটো ড্ৰাগছৰ ব্যৱসায়টো লাহে লাহে আৰম্ভ হৈছে আমাৰ অঞ্চলত। গতিকে আমি তাৰ ওপৰত যিহেতু আমাৰ প্ৰাপ্তবয়স্কখিনি গ'লে বা যি হ'ল ধ্বংস হ'লে তেখেতসকলক আমি উদ্ধাৰ কৰিবলৈ নোৱাৰোঁ, কিন্তু আমি যিখিনি উঠি অহা যুৱক আছে, নৱপ্ৰজন্ম যুৱক আছে, আমি যাতে তেখেতসকলক ৰক্ষা কৰিবলৈ পাৰোঁ, গতিকে আমি আমাৰ গাঁও অঞ্চলত আমি VPRPৰ ওপৰত কিছুমান ডাটা কালেকশ্যন কৰিছিলোঁ। তাৰ ওপৰত আপোনাৰ PRICBOৰ আমাৰ কেৰেলাৰ পৰা এটা প্ৰজেক্ট আহিছিলে, সেই প্ৰজেক্টৰ আণ্ডাৰত আমি কাম কৰিছিলোঁ। কাম কৰিলে আমি কিছুমান VOCC আমি গঠন কৰিছিলোঁ। আজি VOCC মেম্বাৰ, VO মেম্বাৰ আৰু আপোনাৰ আমাৰ আত্মসহায়ক গোটৰ সদস্যসকল লগ লাগি আমি আজি এইটো সমদল উলিয়াইছোঁ। ল'ৰা ছোৱালীয়ে গুটখাৰ শিখৰ মদ, বহুত সৰু ল'ৰা ছোৱালীয়ে শিখৰ মদ খাই খাই আজিকালি বাইক চলায়, গাড়ী চলায়, বহুতো মৃত্যুমুখত পৰিছে। গতিকে আমি মাক হিচাপে তেওঁলোকক আমি এই হেৰিটো যোগেদি আজি জনাই দিব বিচাৰিছোঁ, যাতে তেওঁলোকৰ গাৰ্জেনসকলেও ল'ৰা ছোৱালীসকলক গাড়ী দিওঁতে এৰি দিওঁতে তেওঁলোকে কি অৱস্থাত আছে, কেনেকৈ থাকি আছে, সেইটো পৰিৱেশ চাই আমি মাকবিলাকে সকলোৱে সচেতন হৈ তেওঁলোকক এৰি দিব লাগে। আৰু মদ খাই আহি বহুত তিৰোতাক মতাবিলাকে বহুত মানসিক অত্যাচাৰ কৰে, কিছুমানে শাৰীৰিকভাৱে মানসিকভাৱে সকলোতে ভুগি থাকে নাৰীবিলাক। গতিকে তাৰ ওপৰতে ভিত্তি কৰি আজি আমি সজাগতা অনুষ্ঠানটো আগবঢ়াইছোঁ। বিশ্বত আৰম্ভ হ'ল অতিমাৰী কৰোণা ভেকচিন প্ৰদানৰ কাৰ্যসূচী। ইয়াৰ মাজতে নৰৱেত কোভিড ভেকচিন লৈ মৃত্যু হৈছে 29 লোকৰ। এই ঘটনাই সম্প্ৰতি দেশখনত তীব্ৰ চাঞ্চল্যৰ সৃষ্টি কৰিছে। ভেকচিন লৈ মৃত্যু হোৱা এই 29 লোকৰ ভিতৰত 13 কোভিড ভেকচিনৰ বাবে মৃত্যু হোৱা বুলি স্বাস্থ্য বিভাগে সদৰি কৰিছে। ভেকচিন লোৱাৰ পাছত স্বাস্থ্যৰ অৱনতি ঘটে লোকসকলৰ। ইফালে বাকী মৃত লোকসকলক লৈ পৰীক্ষাৰ প্ৰতিবেদন এতিয়া দাখিল কৰা নাই স্বাস্থ্য বিভাগে। আনহাতে মৃত সকলো লোকে 80 ঊৰ্ধৰ লোক। দেশত আৰম্ভ হৈছে কোভিড-19 ভেকচিনৰ কাৰ্যসূচী। ইয়াৰ মাজতে ৰাজধানী দিল্লীত কোভিড-19 ভেকচিন লৈ অসুস্থ হৈ পৰিছে 51 লোক। দিল্লীত এই তথ্য সদৰি কৰিছে দিল্লীৰ স্বাস্থ্যমন্ত্ৰী সত্যেন্দ্ৰ জৈনে। 51 লোকৰ ভিতৰত 50 লোক কিছু পৰিমাণে অসুস্থ হৈছে যদিও 1 লোকৰ অৱস্থা যথেষ্ট সংকটজনক। উল্লেখ যে দিল্লীত প্ৰথম পৰ্যায়ৰ কোভিড টীকাকৰণৰ বাবে স্থাপন কৰা হৈছিল 81 কেন্দ্ৰ। আহিছো পৰৱৰ্তী খবৰলৈ। এগৰাকী ব্যক্তিক মাৰপিট কৰাৰ অভিযোগত বলিউডৰ অভিনেতা তথা প্ৰযোজক মহেশ মাঞ্জেকাৰৰ বিৰুদ্ধে গোচৰ ৰুজু কৰা হৈছে। বলিউডৰ ছবি পৰিচালক তথা অভিনেতা মহেশ মাঞ্জেকাৰৰ বিৰুদ্ধে ৰুজু কৰা হৈছে গোচৰ। এগৰাকী ব্যক্তিক মাৰপিট কৰাৰ অভিযোগত মহাৰাষ্ট্ৰৰ পুনেৰ এখন থানাত ৰুজু কৰা হৈছে গোচৰ। অভিযোগ অনুসৰি মহেশ মাঞ্জেকাৰৰ বাহনৰ সৈতে ব্যক্তিজনৰ বাহনখন সংঘৰ্ষ হৈছিল আৰু ইয়াৰ পাছতে মাঞ্জেকাৰে বেয়াকৈ মাৰপিট কৰিছিল লোকজনক। যোৱা শুকুৰবাৰে নিশাই এই ঘটনা সংঘটিত হৈছিল যদিও দেওবাৰে পৰিচালকগৰাকীৰ বিৰুদ্ধে ৰুজু কৰা হয় গোচৰ। আজিলৈ বাতৰিত ইমানেই। ইয়াৰ লগে লগে প্ৰাইম টাইমৰ পৰা মই বিদায় লৈছোঁ। পৰৱৰ্তী খবৰৰ বাবে চাই থাকিব ৰিচ টাইম।